মৰমৰ শিক্ষাৰ্থীসকল আজি আলোচনাৰ বিষয়বস্তু আমেৰিকাৰ মনোবিদ থর্নডাইকে আগবঢ়োৱা শিক্ষণৰ নীতিসমূহ মনোবিদ থর্নডাইকে সংযোগবাদ তত্ত্বৰ ওপৰত ভিত্তি কৰি প্ৰচেষ্টাৰ পৰীক্ষণ পদ্ধতি উদ্ভাৱন কৰিছিল আৰু প্রচেষ্টা পরীক্ষণ পদ্ধতির জড়িয়ে কিদরে শিক্ষণ সম্ভব সেই সম্পর্কে করা বিভিন্ন পরীক্ষা নিরীক্ষার অন্ত শিক্ষণের ক্ষেত্র কেটামান নীতির কথা উল্লেখ করেছিল আর শিক্ষণ সম্পর্কে আগ্রহ নীতিসমূহ আত্মভাগত ভাগ করেছিল ইয়ারে প্রথম তিনিটা মুখ্য নীতি আর বাকিবরক গৌণ নীতি হিসাবে ধরা হয় এই নীতিসমূহ হয়েছে মুখ্য নীতি তিনিটা হচ্ছে প্রস্তুতি নীতি অনুশীলনের নীতি আর ফলাফল নীতি আর গৌণ নীতি সমূহ ক্রমে আংশিক কার্যর নীতি একাধিক প্রতিক্রিয়া নীতি অনুরূপ পরিবর্তনের নীতি উপমার নীতি আর মনোভাবর নীতি এতিয়া মই তোমালোকক শিক্ষণ প্রদান নীতি প্রস্তুতি নীতির বিষয়ে কবলে লৈছো প্রস্তুতি নীতি হৈছে শিক্ষণের প্রধান মুখ্য নীতি এই নীতি মতে কোনো শিক্ষণ কার্যের মতে দেহ মন প্রস্তুতি অতি প্রয়োজন শিক্ষণৰ এই নীতিমতে শিক্ষণ লাভৰ বাবে প্ৰাণী দেহ মন উভয়ৰে প্ৰস্তুতিৰ প্ৰয়োজন এই নীতিমতে যদি শিকিবৰ বাবে প্ৰস্তুত থাকে তেনে অৱস্থাত শিক্ষণ কাৰ্য ফলদায়ক আৰু অপ্ৰস্তুত অৱস্থাত জোৰপূৰ্বকভাৱে শিকিবলৈ বাধ্য কৰিলে সেই শিক্ষণে আমনি সৃষ্টি কৰে মনোবিদ থর্নডাইকে কৈছিল যেতিয়া কোনো সংযোগ ক্রিয়াৰ প্রস্তুত থাকে তেনে অৱস্থাত ক্রিয়াকরণে সন্তুষ্টি প্রদান করে আর সেই সময়ত ক্রিয়া কৰিবলৈ নাপালে অসন্তুষ্টি দিয়ে আকৌ যেতিয়া সংযোগ ক্রিয়াকরণে প্রস্তুত না থাকে সেই সময়ত ক্রিয়া কৰিবলৈ দিলে অসন্তুষ্টি সৃষ্টি হয় কোনো ক্রিয়ার পৰা পাব পৰা সন্তুষ্টি অসন্তুষ্টির ওপর এই প্রস্তুতি নীতি নির্ভর করে থর্নডাইকে এইটাও কৈছিল যে দৈহিক প্রস্তুতির অভাব হলে শিক্ষণের ক্ষেত্র বাধার সৃষ্টি হয় এইটো নহয় যে শিক্ষণের ক্ষেত্রে কেবল দৈহিক প্রস্তুতির ওপরতে গুরুত্ব দিছিল এইটাও কৈছিল যে শিক্ষণ কার্যের বাবে মানসিক প্রস্তুতির অত্যন্ত প্রয়োজন অর্থাৎ কৈছিল শিক্ষণের সফলতার বাবে ব্যক্তির দেহ মন দুয়োটার প্রস্তুতির প্রয়োজন এই প্রস্তুতি নীতির কিছু শৈক্ষিক তাৎপর্য আছে আমি জানো যে শিক্ষা দান আর গ্রহণ কার্যের প্রধান শর্ত হয়েছে দৈহিক প্রস্তুতি আর সেয়ে শ্রেণীকথা শিক্ষকজনে শিক্ষা প্রদান করবলে যাতে শিক্ষার্থীজনে শিক্ষা গ্রহণের বাবে দৈহিকভাবে প্রস্তুত হয় নে নহয় তা ভালদরে নিরীক্ষণ করব লাগে আর সেয়ে শ্রেণীকক্ষত পাঠদান করার পূর্বে শিক্ষকে শিক্ষার্থীর প্রস্তুতির ওপর গুরুত্ব দিব লাগে শিক্ষার্থী শিক্ষা লাভৰ বাবে প্ৰস্তুত অৱস্থাত যদি শিক্ষা লাভৰ সুবিধা প্ৰদান কৰা হয় শিক্ষার্থী সেই শিক্ষা সফলতাৰে আহৰণ কৰে আৰু যদি প্ৰস্তুত নহয় তেনে অৱস্থাত শিক্ষকে বলপূৰ্বকভাৱে শিক্ষণীয় বিষয়বস্তু প্ৰদান কৰিবলৈ গলে সেই শিক্ষণীয় বিষয়বস্তু শিক্ষার্থীৰ বাবে বিৰক্তি তথা আমনিদায়ক হৈ পৰিব পাৰে গতিকে শিক্ষক এজনে শিক্ষাদানৰ ক্ষেত্ৰত এই দুয়োটা কথাৰ প্ৰতি নজৰ ৰাখিব লাগে শিক্ষকে শ্রেণীকথাত শিক্ষার্থীসকলৰ মনোযোগ আকর্ষণ করার বিভিন্ন ধরনের অভিরোচনা কৌশল প্রয়োগ করে শিক্ষণীয় বিষয়বস্তুর প্রতি সিহঁতৰ মনত প্রস্তুতি সৃষ্টি করবলৈ চেষ্টা করবলৈ প্রস্তুতি সৃষ্টি করিব পাৰে তাৰোপৰি দেহ শিক্ষার্থী দেহ মানৱ প্রস্তুতির ওপৰত লক্ষ্য রাখি শিক্ষকে শিক্ষা দানৰ সময় তালিকা আদির প্রয়োজন সাপেক্ষে আলোচনী কৰিব লাগে আৰু শিক্ষাৰ্থী স্বতঃস্ফূৰ্তভাৱে শিক্ষা লাভৰ পৰিৱেশ প্ৰদান কৰিব লাগে শিক্ষকে যি বিষয়বস্তু শিকাব সেই বিষয়বস্তুৰ ব্যৱহাৰিক জীৱনৰ
প্রয়োজনীয়তা সম্পর্কে যদি আগতেয়া কই শিক্ষার্থীরা কলার আগত দাঙি ধরিব পারে তেতিয়া শিক্ষার্থী সেই বিষয়বস্তু আয়ত্ত করাবে প্রস্তুত হয়ে উঠে আর সেয়ে শিক্ষকে বিষয়বস্তুর সুকীয়া ধারণা শিক্ষার্থীরা কলত দাঙি ধরিব লাগে গতিকে শিক্ষণীয় কার্যর সার্থকতার বাবে শিক্ষকে এই নীতির কার্যকারিতার কার্যকারিকতার ওপৰত বিশেষ গুৰুত্ব ৰাখিব লাগে শিক্ষণীয় বিষয়বস্তু শিক্ষাৰ্থীসকলক প্ৰদান কৰিবলৈ যোৱাতে যদি শিক্ষকজনে শিক্ষাৰ্থীসকলক আগতীয়াভাৱে প্ৰস্তুতি শিক্ষাৰ্থীসকলৰ মনত শিক্ষণীয় বিষয়বস্তুৰ প্ৰতি আগতীয়াভাৱে প্ৰস্তুতি আনিব নোৱাৰে তেওঁ যিমানে জনা নহওক কিয় তেওঁ শিক্ষাদান কাৰ্যৰ সাৰ্থকতা সম্ভৱ নহয় থানদৈকে আগবঢ়োৱা শিক্ষণৰ দ্বিতীয়টো মুখ্য নীতি হৈছে অনুশীলনৰ নীতি আমি বাস্তৱত যিবিলাক অভিজ্ঞতা আহৰণ কৰোঁ সেইবিলাকৰ স্থায়ী ৰূপ প্ৰদানত অনুশীলনে গুৰুত্বপূৰ্ণ ভূমিকা লয় আৰু থানদৈকে কৈছিল যে শিক্ষণ প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে কাৰ্যকৰী কৰি তোলাৰ ক্ষেত্ৰত অনুশীলনৰ গুৰুত্ব আছে থানদৈকে কৈছিল কোনো এটা কাৰ্য বাৰে বাৰে যে কোনো এটা কাৰ্য বাৰে বাৰে কৰাৰ ফলত সি স্থায়ী ৰূপ লাভ করে আর কার্যত করিব এরিলে ই বিলুপ্ত হয় অর্থাৎ উদ্দীপক প্রতিক্রিয়ার মধ্যে সংযোগ স্থাপনের বাবে অনুশীলন অত্যন্ত প্রয়োজন যদি উদ্দীপক প্রতিক্রিয়ার মধ্যে সংযোগ বহুদিন ধরে করা নহয় তেতিয়া সেই শিক্ষণ অভিজ্ঞতা বিলুপ্ত হব পারে সন্দেহে এই শিক্ষণের নীতি ব্যবহারের নীতি আর অব্যবহারের নীতি হিসাবে দুটা ভাগত ভাগ করেছিল ব্যৱহাৰৰ নীতিমতে যদিহে উদ্দীপক আৰু পৰিস্থিতিৰ মাজত সংগঠিত ৰূপত সম্বন্ধ স্থাপন কৰা হয় আৰু আনবৰ অৱস্থা একেই থাকে তেতিয়া সংযোগৰ শক্তি বৃদ্ধি হয় থনডেকে প্ৰচেষ্টাৰ গুৰুত্বৰ কিদৰে শিক্ষণ সম্ভৱ হয় সেই সম্পৰ্কে মেকুৰী এটাৰ ওপৰত কৰা পৰীক্ষাটোত মেকুৰীটোৱে বহুকেইবাৰ প্ৰচেষ্টা কৰাৰ ফলত পিঞ্জৰাৰ দৰ্পণ খুলি মাছ খাবলৈ সক্ষম হোৱা সক্ষম হওয়ার ক্ষেত্রে এই ব্যবহারের নীতি প্রযোজ্য হয়েছে বহুকেয়া প্রচেষ্টা করেছে পিঞ্জরার দর্পণ খোলা কৌশল আয়ত্ত করবলে সক্ষম হয়েছে আর এই ক্ষেত্রে ব্যবহারের নীতি প্রতিফলিত হয়েছে অব্যবহারের নীতি যদি পরিস্থিতির প্রতিক্রিয়ার মজত বহুকেইদিন ধরে সংযোগের উপর সংযোগ স্থাপন হয় তেতিয়া সংযোগ শক্তি কমি যায় ইয়ার যদি মেকুৰীটোৱে সেই যি বহুকেইবাৰ প্ৰচেষ্টা কৰি ফেলে পিঞ্জৰাৰ দৰ্পণ খোলাৰ কৌশল আয়ত্ত কৰিছিল যদি বহুকেইদিন ধৰি তাক এৰাই চলে পিছত সি দুৱাৰ খোলাৰ কৌশলটো পাহৰি যাব আৰু এইটো হৈছে অব্যৱহাৰৰ নীতি আমি বাস্তৱত যদি চাব যাওঁ ব্যৱহাৰ অব্যৱহাৰৰ নীতি গুৰুত্বপূৰ্ণ ভূমিকা লয় উদাহৰণস্বৰূপে যদি আমি ৰেগুলাৰ পঢ়া পাতি কৰি থাকো আমাৰ পঢ়াৰ প্ৰতি ধাউতি থাকে যদি আমি ৰেগুলাৰ পঢ়া পাতি নকৰোঁ তেতিয়া পঢ়া বিষয়ত মনোযোগ দিয়াৰ বাবে আমাক সময়ৰ প্ৰয়োজন হয় গতিকে এই দুটাটো যদি চাওঁ আমি ব্যৱহাৰ অব্যৱহাৰৰ নীতিয়ে প্ৰযোজ্য হোৱা দেখিবলৈ পোৱা যায় এই থানদৈকৈ আগবঢ়া অনুশীলন নীতিৰ বিভিন্ন ক্ষেত্ৰত শৈক্ষিক তাৎপৰ্য আছে ভাল অভ্যাস গঠন আৰু বেয়া অভ্যাস আঁতৰ কৰাৰ ক্ষেত্ৰত অনুশীলন নীতি গুৰুত্বপূৰ্ণ ভূমিকা লয় বাল্যকালত শিশু শিক্ষা আহৰণ কৰা অসুস্থ অভ্যাস বা আচৰণ ত্যাগ কৰা আদি অনুশীলনৰ দ্বাৰাই সম্ভৱ হয় তাৰোপৰি নৈতিক গুণ কিছুমান যেনে সাধুতা ন্যায়পৰণতা সত্যবাদিতা আদি গুণৰ বিকাশত অনুশীলনে সহায় কৰে আদি গুণবোৰ অনুশীলনৰ সুস্থ পৰিণতি ই সুপ্ত প্ৰতিভা বিকাশৰ বাবে সহায়কাৰী অনুশীলনে ছাত্ৰ ছাত্ৰীৰ মনত থকা সুপ্ত অন্তৰ্নিহিত প্ৰতিভা বিকাশৰ ক্ষেত্ৰত পৰিৱেশ প্ৰদান কৰিব পাৰে বাস্তৱত আমি বিভিন্ন জ্ঞান অভিজ্ঞতা আহৰণ কৰোঁ আৰু এই আহৰণ কৰা অভিজ্ঞতা আদি যাতে বিস্মৃত নহয় তাৰ ক্ষেত্ৰত অনুশীলনে সহায় কৰে স্মৃতি প্ৰভাৱ হ্ৰাস কৰিব পাৰে অনুশীলনে কোনো বিষয়বস্তু সম্পৰ্কে লাভ কৰা জ্ঞান অভিজ্ঞতা আমি যিমানে অনুশীলন কৰোঁ সিমানে সি স্থায়ী ৰূপ পায় তাৰোপৰি ব্যক্তিৰ আচনা পূৰ্ণতা প্ৰাপ্তি লাভত সহায় কৰে কথাতে কোৱা হয় হেবিট মেক এ মেন পাৰফেক্ট মুঠতে যি কি নহওক মানুহৰ কাৰ্যদক্ষতা লাভৰ মূল গুৰি বা শিপাডালেই হৈছে অনুশীলন
যিমানে অনুশীলন কৰিম সিমানে বিষয়বস্তু স্থায়ী হ'ব, অভিজ্ঞতাবিলাক স্থায়ী কৰাৰ পিছত আমি তাক বাস্তৱত প্ৰয়োগ কৰিব পাৰোঁ। গতিকে অনুশীলনৰ নীতিৰ শৈক্ষিক তাৎপৰ্য অতি গুৰুত্বপূৰ্ণ আৰু ই শিক্ষণ অভিজ্ঞতা মনত দৃঢ়ভাৱে প্ৰতিষ্ঠা কৰাত সহায়কাৰী। শিক্ষণৰ তৃতীয়টো মুখ্য নীতি হৈছে পৰিণাম বা ফলাফলৰ নীতি। আমি বাস্তৱত যিবিলাক কাৰ্য কৰোঁ সেই কাৰ্যৰ চূড়ান্ততা নিৰ্ভৰ কৰে সেই কাৰ্যটোৰ ফলাফলৰ ওপৰত। ফলাফলৰ ওপৰত ভিত্তি কৰি আমি কোনো এটা কাৰ্য কৰা নকৰাৰ ওপৰত সিদ্ধান্ত গ্ৰহণ কৰোঁ আৰু এই শিক্ষণ কাৰ্যৰ চূড়ান্ততাও নিৰ্ভৰ কৰে ফলাফলৰ ওপৰতে। সন্দেহৰ মতে শিক্ষণ প্ৰক্ৰিয়াৰ স্থায়িত্বতা নিৰ্ভৰ কৰে শিক্ষাৰ্থীয়ে হলে শিক্ষণ কাৰ্যত লাভ কৰা আনন্দ আৰু নিৰানন্দৰ ওপৰত। সন্দেহে ইয়াৰে সংজ্ঞা দি কৈছিল, যদি পৰিস্থিতি আৰু প্ৰতিক্ৰিয়াৰ মাজত সংগঠিত ৰূপত সংযোগ স্থাপন হয় আৰু ই যদি সন্তুষ্টিদায়ক হয় তেতিয়া যোগাযোগ শক্তি বৃদ্ধি পায় আৰু যদি অসন্তুষ্টিদায়ক হয় তেতিয়া সংযোগ শক্তি হ্ৰাস পায় কমি যায়। ইয়াৰ সহজ অৰ্থ এয়ে যে অন্তৰ্জনক পইণ্টে উদ্দীপকৰ প্ৰতিক্ৰিয়াৰ মাজৰ সংযোগ শক্তি শক্তিশালী কৰে আৰু অন্তৰ্জনক বা দুখদায়ক পৈণতিয়ে সংযোগ শক্তি দুৰ্বল কৰে। সেয়ে এই নীতিক সন্তুষ্টি আৰু অসন্তুষ্টি নীতি বুলিও কোৱা হয়। ইয়াক আনন্দ আৰু বেদনা নীতি বুলিও জনা যায়, কাৰণ কোনো এটা কাৰ্যৰ ফল ভাল হলে কাৰ্য কৰা ব্যক্তিজনে আনন্দ পায় আৰু কাৰ্যৰ ফল বেয়া হলে মনত বেদনাৰ সৃষ্টি কৰে। এই নীতিমতে যি বিষয়ে আনন্দ দিয়ে সেই বিষয়ে অতি সহজতে শিকিব পাৰোঁ, যি বিষয়ে আনন্দ দিব নোৱাৰে নিৰানন্দৰ কাৰণে সেই বিষয়ে কষ্ট দিয়ে আৰু শিকিব সহজে নোৱাৰি। আমি জানো যে শিক্ষণ কাৰ্য বা যিকোনো এটা কাৰ্যৰ ফল যদি সুখদায়ক হয় সেই কাৰ্যটো কৰাৰ বাবে মনত আগ্ৰহ জন্মে আৰু কাৰ্যৰ ফল দুখদায়ক হলে সেই কাৰ্য কৰাৰ বাবে পুনৰবাৰ মনত ইচ্ছাভাৱ নজন্মে। ফলাফল আৰু পৰিণামৰ নীতি সম্পৰ্কত এটা বাস্তৱ উদাহৰণ দিব পাৰি। ধৰি লোৱা এজন শিক্ষাৰ্থীক এটা জটিল অংক শিক্ষকে কৰিবলৈ দিলে। শিক্ষাৰ্থীজনে জটিল অংকটো অতি সহজতে সমাধান কৰি দেখুৱালে, সমাধান কৰিবলৈ সক্ষম হ'ল আৰু শিক্ষকে তাক পুনৰ জটিল অংক এটা কৰিব দিলেও সি সেই অংকটো কৰাৰ বাবে মনত দুগুণ উৎসাহ লাভ কৰে আৰু অংকটো কৰিবলৈ ধৰে। গতিকে সন্তুষ্টিয়ে তাক শিক্ষণ কাৰ্যৰ বাবে আগ্ৰহী কৰি তোলে। আৰু ঠিক তেনেদৰে ধৰি লওক জটিল অংকটো কৰাৰ ক্ষেত্ৰত সি বিফল হ'ল। বিফল হোৱাৰ ফলত সি সেই অংকটো সমাধান কৰিব নোৱাৰাৰ ফলত তাক যদি বেলেগ এটা আকৌ জটিল অংক কৰিবলৈ দিয়া হয় তেতিয়া সেই অংকটো কৰাৰ তাৰ মনত উৎসাহভাৱৰ সৃষ্টি নহয়, সি বিৰক্তি অনুভৱ কৰে। গতিকে এই ক্ষেত্ৰত শিক্ষণৰ অসন্তুষ্টি নীতি প্ৰতিফলিত হোৱা দেখা যায়। গতিকে আমি শিক্ষণৰ এই ফলাফল পৰিণামৰ নীতিৰ পৰা এইটোৱে কব পাৰোঁ, কাৰ্যটোৰ ভাল ফলে শিক্ষণ কাৰ্যৰ বাবে মনত আগ্ৰহ জন্মায় আৰু বেয়া ফলে শিক্ষণ কাৰ্যৰ বাবে মনত বিৰোধভাৱৰ সৃষ্টি কৰে বা মনত বিৰক্তিভাৱৰ সৃষ্টি কৰে। সন্দেহে এই ফলাফল বা পৰিণামৰ নীতিক আকৌ দুটা ভাগত ভাগ কৰিছিল, পুৰস্কাৰ আৰু শাস্তি। পুৰস্কাৰৰ নীতিমতে কোনো এটা কাৰ্যৰ ফল ভাল হলে তাক আমি প্ৰশংসা বা পুৰস্কাৰ দিলে সেই কাৰ ফলটো চাই পুনৰ সেই কাৰ্যটো কৰাৰ বাবে মনত উৎসাহ আগ্ৰহ জন্মে আৰু ই শিক্ষাৰ্থী শিক্ষা গ্ৰহণৰ বাবে ইতিবাচকভাৱে প্ৰভাৱ পেলাব পাৰে আৰু এই পুৰস্কাৰৰ নীতি শিক্ষণৰ ক্ষেত্ৰত সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব পাৰে আৰু পুৰস্কাৰৰ বা প্ৰশংসা আদায় কৰা কাৰ্য কৰাৰ বাবে বেছিকৈ আগ্ৰহী হয়। ইয়াৰ বিপৰীতে শাস্তি শিক্ষাৰ্থীৰ মনত নেতিবাচকভাৱে প্ৰভাৱ পেলায়। যদি বেয়া অভ্যাস বা বেয়া কাৰ্যৰ কাৰণে শিক্ষাৰ্থী কুটু সমালোচনা কৰা হয় আৰু তেতিয়া ইহঁতৰ আনন্দৰ পৰিৱৰ্তে মনত ক্ষোভ ভাৱ জন্মে আৰু সেই কাৰ্যটো কৰাৰ পৰা আঁতৰি আহে। এই পৰিণাম বা ফলাফল নীতি শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন সৈতে বিশেষত্ব আছে। শিক্ষণৰ এই নীতিৰ শিক্ষাৰ্থীসকলে বিভিন্ন ধৰণে উপকৃত হোৱা দেখিবলৈ পোৱা যায়।
সাবলে গলে পুরস্কার বা পুরস্কারে জেনে কই পুরস্কার জেনে কই শিক্ষার্থীবে লাভবান হয় হাসতিয়ে শিক্ষার্থী সজাগতা অবলম্বনত সহায় করে এই নীতি প্রয়োগের ক্ষেত্রে শিক্ষক শিক্ষয়িত্রী সকল সজাগ হব লাগে সক্রিয় হব লাগে ফলভাগ ঘটনাত শিক্ষক শিক্ষার্থী সকলে শিক্ষার্থী উৎসাহ উদ্দীপনা প্রদানের প্রদান করব লাগে উৎসাহ উদ্দীপনা প্রদান করব লাগে সকল সময়তে শিক্ষার্থী সকল গালি গালাজ পাড়ি ভুল কামরমে সমালোচনা করব না অবশ্যই বেয়া অভ্যাস ভুলবোৰ আঁতৰাৰ বাবে সময় সময়ে শাস্তি প্ৰদান কৰিব লাগে কিন্তু এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰী সজাগ হ'ব লাগে কেতিয়াবা ভাল কামৰে যদি পুৰস্কাৰ দিব নোৱাৰে শিক্ষকে শিক্ষাৰ্থীসকলক মৌখিকভাৱে প্ৰশংসাও কৰিব পাৰে আৰু প্ৰশংসা শিক্ষাৰ্থীসকলক মনত উৎসাহভাৱ যোগায় আৰু প্ৰশংসা পাবৰ বাবে শিক্ষাৰ্থীসকল আগ্ৰহী হোৱা দেখা যায় শিক্ষকে শ্রেণীর শিক্ষা প্রদানের ক্ষেত্রে শ্রেণীর পরিবেশ হৃদয়ক আর আনন্দদায়ক করে তোলার উপর নজর রাখব লাগে কেন সুখদায়ক আর আনন্দদায়ক পরিবেশে শিক্ষার্থী শিক্ষা গ্রহণের ক্ষেত্রে আগ্রহী করে তোলে আগ্রহ সৃষ্টির বাবে শ্রেণীর সক্রিয় অংশগ্রহণের সুবিধা প্রদান করব লাগে গতি শিক্ষা ক্ষেত্রে শিক্ষণের ফলাফল নীতির প্রয়োগে শিক্ষণ কার্য তাৎপর্যপূর্ণ ভূমিকা গ্রহণ করা দেখবলে পাওয়া যায় ফলাফলের সন্তুষ্টি শিক্ষার্থী কার্য করার প্রয়োজনীয় শক্তির ইন্ধন যোগায় আর অসন্তুষ্টিয়ে পরবর্তী কার্য করার অনিয়া ভাবের সৃষ্টি করে আজিলৈ ইয়াতে সমাপ্ত করিল ধন্যবাদ।